নমস্কাৰ সকলোকে বিলা সিদিনা সমৰ তৰ্ফৰ পৰা সকলোকে বৈপুলীক অভিবন্দন জ্ঞাপন কৰিছোঁ এইকেইদিন মই খুব ফ্ৰিকুৱেণ্টলি লাইভত আহি আছোঁ লাইভত আহি ল'বৰ কাৰণে এটাই যে আমাৰ হাজৰিকা উপাধি কটনৰ যিগৰাকী ছাত্ৰ আছিলে প্ৰাক্তন কটনিয়ান আমাৰ ডেলিভাৰী ডট কমত যি কাম কৰিছিলে তেওঁৰ ক্ষেত্ৰত যিটো ঘটনা ঘটি গ'ল নজিৰবিহীন এটা ঘটনা যিটো ঘটনা কেতিয়াও কোনো কাৰণত আমি আগতে কেতিয়াও কোনো কাৰণত দেখা পোৱা নাছিলে এনেকুৱা অভব্য আচৰণ দেখিছিলোঁ যদিও কিমান বৰবৰভাৱে ইন ফ্ৰণ্ট অফ কেমেৰা বা পাব্লিক প্লেছত এনেকুৱা কাম কৰা দেখা নাছিলোঁ মই লাইভটোৰ যোগেদি ৰাইজক সুধিব বিচাৰিছোঁ যে অ' চি নিলম্বিত অ' চি সদ্য নিলম্বিত অ' চি ভাৰ্গৱ বৰ বৰাৰ আপোনালোকে কেৱল নিলম্বন হোৱাটোৱে বিচাৰে নে তেওঁলোক তেওঁক চাকৰিৰ পৰা সম্পূৰ্ণৰূপে বৰখাস্তলে প্ৰেৰণ কৰাটো বিচাৰে মই অকণমান ৰাইজলৈ ৰৈ দিছোঁ আকৌপৰা মই কৈছোঁ বাৰে বাৰে আপোনালোকৰ কমেণ্টত আপোনালোকৰ মতামত মই জানি বাকী বিষয়খিনি আগবাঢ়িম যে ভাৰ্গৱ বৰবৰাৰ উদণ্ড আৰক্ষী বিষয়া পাণবজাৰ ভাৰ্গৱ বৰবৰাৰ কেৱল আপোনালোকে তিনিমহীয়া বা নব্বৈদিনীয়া আৰামদায়ক নিলম্বন বিচাৰে নে তেখেতক অসম চৰকাৰৰ গৃহ বিভাগে চাকৰিৰ পৰা সম্পূৰ্ণৰূপে বৰখাস্ত কৰি তেখেতক জেল হাজতলৈ প্ৰেৰণ কৰিব বিচাৰে কাৰণ মই কথাটো তেওঁ যিটো খোদ মই এইটো পাহৰিব পৰা নাই এটা কাৰণে পাহৰিব পৰা নাই যেতিয়া আমাক জেলৰ পৰা থানালৈ থানাৰ পৰা কৰ্টলৈ যেতিয়া আনিছিলে আগে পিছে এছ ক'ৰ্ট দি আমি যেনিবা সন্তাসবাদী উগ্ৰপন্থীহে মোৰ আগে পিছে এগালমান গাড়ী মই আছিলোঁ তপন দা আছিলে আমাৰ বিক্ৰাণ আছিলে জয়ন্ত আছিলে তাৰপৰা আছিলে দুজন আছিলে ল'ৰা এজন স্বৰ্গীয়ৰী কৰণ স্বৰ্গীয় আৰু ৰাজেশ দেউৰী মই এতিয়া ৰাইজৰ পৰা বিচাৰ জানিব বিচাৰিছোঁ যে অসমৰ ৰাইজে এইজন ব্যক্তি যিজন ব্যক্তিয়ে আমাৰ থলুৱা কষ্ট কৰি খোৱা এজন যুৱক যিজন যুৱকৰ বয়স মই যদি ভুল নহয় পঁচিছ বছৰ তলত মাৰ ধৰ যে কৰিলে অন কেমেৰা ছিংগাম ষ্টাইলত তেখেতক কেৱল নিলম্বন হোৱাটো বিচাৰে নে অসম পুলিচ প্ৰশাসনত ই এটা ইতিহাসত এটা উদাহৰণ বা একজাম্পল চেইট হওক যাক সম্পূৰ্ণৰূপে চৰকাৰ চৰকাৰী চাকৰিটো বা বৰ্খাস্ত কৰিব আহি থকা দিনত কোনো চৰকাৰী চাকৰিত যাতে তেওঁ এপ্লাই কৰিব নোৱাৰে আৰু তেখেতে যাতে জেল হাজতলৈ প্ৰেৰণ কৰে সেইটো বিচাৰে নে কেৱল নিলম্বন হোৱাতে বিচাৰে ৰাইজৰ মতামতলৈ মই আশা কৰিছোঁ বৰচেতিয়া অসম চাও সত্য যি যে কৈছে চাকৰিৰ পৰা বৰখাস্ত হোৱাটো বিচাৰোঁ জয় অসম ধন্যবাদ আৰু বাকীসকলৰ পৰা মই কমেণ্ট বিচাৰিছোঁ আপোনাক কি ক'ব বিচাৰে যে ইতিমধ্যে এই ঘটনাৰ পৰা নিলম্বিত হৈছে কিন্তু আমি সুখী নহয় মই স্পেচিয়েলি সুখী নহয় এটা কাৰণতে তেখেতৰ যি গণ্ডাগিৰি গণ্ডাৰাজ তাক কিন্তু কেতিয়াও কোনো কাৰণত আমি মানি ল'ব পৰা নাছিলোঁ নোৱাৰোঁ কেতিয়াও নোৱাৰোঁ যেতিয়া আমাক লৈ আহিছিলে কাৰণ কেমেৰা কৰাৰ ৰাইটছ সকলোৱে আছে ভিডিঅ' কৰা ৰাইট সকলোৱে আছে আমাক যেতিয়া জেলৰ পৰা আপোনাৰ ক'ৰ্টলৈ আনিছিলে আমাৰ সতীৰ্থ টাউচেং অসমৰ মোবাইলটোলৈ ভিডিঅ' কৰি ৰাখিছিলে আমাৰ মনটোৱে যদি ভুল নাই হোৱা মনটোৱে ভিডিঅ' কৰোঁতে মনটো হাতৰ পৰা মোবাইল কাঢ়ি নি তাক এটা ৰুমৰ ভিতৰত ভৰাইছে মনটোক মনটোক যদি ৰুমটোৰ ভিতৰত কিজানি কিবা কাৰণত মাৰিছে যদি নাজানো মানে বহুত টাইমৰ পিছত সিহঁতে মনটোক এৰি দিছে আমাৰ বিল আছিল অসমৰ সৈনিক এই ঘটনাটো প্ৰায় ছমাহমানৰ আগৰ ঘটনা ছয় সাত মাহৰ আশে পাশে হোৱা এটা ঘটনা কিজানি মনটোৱে লাজেতে নাইমৰা বুলি কৈছে আমাক সেইটো নাজানিম কিন্তু মনটোক ভিতৰত বহুত টাইম ভৰাই ৰাখিছে আৰু একদম হাতখন এনেকৈ আনি মুখলৈকে আনিছিলে মাৰিয়ে পেলাব আৰু গোৱালপাৰাততো সৰ হোৱা এটা ঘটনা আমি কথা শুনিবলৈ পাইছোঁ অহু কাণে পহু কাণে যে তাৰ হত্যাকাণ্ডৰ লগত জড়িত হৈ এজন অসমীয়া যুৱকক মাৰি পেলাইছিলে বুলি শুনিছিলোঁ আৰু আমি সৰু সেইদিনা দেখিলোঁ টাইট ফিটিং বডি টাইট টাইট ফিটিং নিয়ম বঢ়ীভূতৰ কাপোৰ কানি পিন্ধি এপাত এপাত মাচুল উলিয়াই তেওঁ মানে যি দাদাগিৰি গুণ্ডাৰাজ চলাইছে পাণবজাৰ এই পাণবজাৰ থানাৰ আগৰ যিগৰাকী এ চি পি আছিলে মোৰ যদি ভুল নাই হোৱা এ পি এছ মৈতেই ডেকা বাইদেউ উফ মৈতেই ডেকা মেম ইমান জেণ্টেল আপুনি এটা উদাহৰণ এক্সাম্পল আপুনি কৈ দিয়ক যে অসমৰ আই পি এছ অসমৰ এ পি এছে ক'ত মানে অভদ্ৰামী কৰিছে ভাৰ্গৱ বৰবৰাই অসমৰ মাননীয় প্ৰাক্তন ডি জি পি কুলধ শইকীয়া ভাস্কৰজ্যোতি মহন্ত আৰু ডি জি পি ক্ৰাইম পল্লৱ ভট্টাচাৰ্যী আৰু বাকী বিষয়াসকলৰ পৰা শিকিব পাৰে বৰ্তমান সময়ৰ কমিশ্যনৰ পুলিচ দিগন্ত বৰা ডাঙৰীয়া পাৰ্থ হাৰতী মহন্ত তেওঁলোকৰ কিমান ভাল ব্যৱহাৰ কিমান ভাল বিহেভিয়াৰছ আৰু আৰু এজন আই পি এছৰ খুব বেছি দম্ভালি আৰু উৎপাত দেখিছিলোঁ আমি মই যিকেইজনৰ উৎপাত দেখিছোঁ যিকেইজনে বেছি জোখতকৈ লক্ষ্মণ ৰেখা ক্ৰছ কৰিছে গোটেইকেইজনৰ অৱস্থাতো ধৰিব চৈছে ইতিমধ্যে এতিয়া গতিকে ভাৰ ভাৰ্গৱ বৰবৰাৰ শাস্তি কি বিচাৰে ৰাইজে আমি ভাবোঁ যে ভাৰ্গৱ বৰবৰাক তিনিমাহ শাস্তিবোৰক তেখেতক নিলম্বন কৰিলেও তেওঁ আকৌ জইন কৰাৰ পাছত যে এই কুকুৰৰ নেজডাল কেতিয়াও কোনো কামত চিধা নহয় তেৰা নেজ তেৰাই হৈ থাকিব আজি ইয়াত নহ'লেও বেলেগ এখন চকা আহিব বা একেখন চকা থাকিলেও এই গুণ্ডামী বৰবৰামী মানে সদায় থাকিব আমি বিচাৰোঁ যে যিটো মানৱ অধিকাৰ যিটো খৰ্বশস্ত হৈছে মানৱ অধিকাৰ যিটো ভাঙিছে তাৰ অপৰাধতে হওক বা তেখেতে নিজে আইন হাতত তুলি লোৱা অপৰাধই হওক তেখেতক জেলত এটা কাৰণে পঠিয়াব লাগে তেখেতে আমাক যেতিয়া জেল পঠিওৱাৰ সময়ত তেওঁ আমাৰ সৈনিকৰ ওপৰত বৰবৰ অত্যাচাৰ চলাইছিলে তেওঁ জেলত গৈ সোমাবগৈ লাগে কোৱাৰেণ্টাইন মানে কি মানে জেলত যে এদিন যে কোৱাৰেণ্টাইন কৰি ৰাখে আৰু জেলত যেতিয়া আমি তাত শুকান ৰুটিতে আনিবলগীয়া হয় মহে কামোৰে দাহে কামোৰে ৰাতিপুৱা ছটা বজাত মেলি দিয়ে ৰাতি ছটা বজাত গেট ডাল মাৰি যে ভৰাই দিয়ে সেই মানে জমৰ যন্ত্ৰণা কি বস্তু এইজনে শিকিব লাগে মই অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক এটা অনুৰোধ কৰিব বিচাৰিছোঁ আপুনি বহুত ডাঙৰ ডাঙৰ এনেকুৱা পুলিচ অফিচাৰ আপোনাৰ চৰকাৰৰ দায়িত্বত গৃহ বিভাগে এজাহাৰ দিয়াৰ পিছতে হওক বা স্বৰজমিন তদন্ত চলাই হওক আপোনালোকে যে হাজৰিলে প্ৰেৰণ কৰিছে মই পিছত ভাৰ্গৱ বৰবৰুৱাক এটা একজাম্পল ছেট কৰিব লাগে ভাৰ্গৱ বৰবৰুৱা বগমুৰ ষ্টাইলৰ মানে এশভাগৰ এশ শতাংশই ষ্টাইলে মোৰ পচন্দ নহয় এতিয়া পুলিচৰ একো বস্তু তেওঁ কেৰেক্টাৰ তেওঁ মানে ৰিপ্ৰেজেণ্ট নকৰে এজন পুলিচ বিষয়াই জনসাধাৰণৰ সুৰক্ষাৰ কাৰণে কাম কৰিব লাগে তেওঁ কি কৰিছে ছিংগাম ষ্টাইলত চাউথ ফিল্মৰ এক্টৰ ষ্টাইলত তেওঁ কাম চলাইছে নাজানো চাগৈ তেওঁ পাৰ্চনেল কেমেৰা লৈ চাগে কাম চলাই থাকে গতিকে বা তেওঁ ক'ৰবাত ধৰি লৈছোঁ ক'ৰবাত মদৰ আড্ডা কৰিছে মদৰ পাৰ্টি কৈছে মাৰোৱাৰী সমাজে ক'ৰবাত বম ফুটাই পেনে দেৱালী উদযাপন কৰিছে তাত মদৰ গিলাচ লৈ মদ খাইছে তাত মই ক'বলগীয়া একদম একো ব্যক্তিগত নাই কিন্তু সামাজিক জীৱনত চাকৰি জীৱনত তেওঁ যেতিয়া ডেজযোৰ পিন্ধিলে এটলিষ্ট ডেজযোৰ ন্যূনতম মৰ্যাদাখিনি দিব নজনা মানুহজনক অসমৰ মুখ্যমন্ত্ৰী তথা আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং ডাঙৰীয়াই গুৰুত্ব দিয়া বিষয়টো ল'লে আমি বিচাৰোঁ আৰু ইয়াত হস্তক্ষেপ মুখ্যমন্ত্ৰী হস্তক্ষেপ এনেকুৱা ধৰণৰ হ'ব লাগে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আপোনাক আকৌ আমি অনুৰোধ কৰিছোঁ চাওক আপুনি ছ'চিয়েল মিডিয়াত খুব বেছিকৈ গুৰুত্ব দিয়ে আমি দেখিছোঁ আপুনি নটা বজাতে হওক দহটা বজাতে হওক ইয়াত আপুনি লাইভ আহি গোটেই আপুনি কৈ যোৱা কামৰ খাতিয়ান এটা দাঙি দাঙি ধৰে আপোনাক এটা অনুৰোধ কৰিছোঁ আপুনি ছ'চিয়েল মিডিয়াত ইতিমধ্যে দেখিছে গোটেই ইউথখিনিয়ে ভাৰ্গৱ বৰ বৰাৰ নামৰ অত্যাচাৰী আপোনাৰ এই শোষণকাৰী এই সেনাজনৰ মান সেনাজনৰ এগেইনষ্টত সবেই থিয়েট দিছে যে তেখেতক চাকৰি পোৱাৰ বৰখাস্ত কৰিব লাগে নিলম্বন কৰাটোৱেই শাস্তি নহয় গতিকে তিনি মাহ তেওঁ নিলম্বন হৈ থাকিব আৰু পাছত তেখেতক আৰু ছমাহ তেখেতে কৰাপশ্যন কৰিব আৰু তেখেতে এবছৰ অত্যাচাৰ চলাব গতিকে আমাৰ বিল আছেদিনা অসমৰ গুৱাহাটী মই বিশেষকৈ গুৱাহাটী জিলা সমিতিৰ কামৰূপ জিলা সমিতিৰ মুখ্য সচিবৰ দায়িত্বত আছোঁ আমি তেখেতক আমি তেখেতৰ প্ৰেজেন্ট দেখিছোঁ আমি গণতান্ত্ৰিকভাৱে যেতিয়া আমি আন্দোলন কৰোঁ যেতিয়া আমি অনুমতি লৈয়ো আন্দোলন কৰোঁ গণতান্ত্ৰিকভাৱে আমি মাত মতাৰ অধিকাৰ থাকে সেই অধিকাৰক সৰ্বগ্ৰস্ত কৰা সেই অধিকাৰক ৰুদ্ধ কৰাৰ অধিকাৰ মই ভাবোঁ ভাৰ্গৱ বৰবৰুৱাৰ নিচিনা কাণ্ড জ্ঞানশীল মানে বিষয়াৰ ৰাইট নাই মানে আমি দেখিছিলোঁ আৰু দিনৰ আগত এছ এফ আই হওক বা কটনেৰে হওক বা বিলা চিতনা অসমেই হওক যেতিয়া গছ কাটিব নালাগে বুলি প্ৰতিবাদ চলাইছিলে তেখেতৰ বৰবোৰ আমিও দেখিছিলোঁ আমি তেখেতে একদম সন্মুখত আহি পেলাই যি আঙুলিটো আইটোৱে কৈছিলে গতিকে মই অনুৰোধ জনাইছোঁ সমগ্ৰ অসমবাসীক আপোনালোকে ইয়াত যিসকলে চাই আছে মোৰ ভিডিঅ'টো আপোনালোকে কমেণ্ট কৰক যে ভাৰ্গৱ বৰবৰাই এই কেইটা কথাটো কিন্তু ম্লান পৰিলে নহ'ব দেই এই যি কোৱা জুই জ্বলি আছে এই জুইকুৰা নুমাই গ'লে নহ'ব ভাৰ্গৱ বৰবৰাৰ ক্ষেত্ৰত বিভিন্ন প্ৰান্তৰ পৰা আমি আমাৰ ওচৰতো আহিছে অচি জনাৰ বিৰুদ্ধে বিভিন্ন অভিযোগ অসম চৰকাৰে ইতিমধ্যে মই জনাত আমাতকৈ বেছি অভিযোগ তেওঁলোকে বুটলিছে এনেকুৱা ধৰণৰ ব্যক্তিক অসম চৰকাৰে কেতিয়াও কোনো কাৰণে গৃহ বিভাগত ৰাখিব নালাগে কাৰণ ৰক্ষকে যেতিয়া ভক্ষকৰ ৰূপ ল'ব আৰু মোৰ ভিডিঅ'বিলাক ভাৰ্গৱৰ বৰাই পাইছেনে নাই পোৱা মই তেওঁক এবাৰ কোনোবাই টেগ কৰি দিয়ক বা নহ'লে কোনোবাই এবাৰ ডাউনলোড কৰি হ'লে পহচাই দিয়ক কাৰণ যেতিয়া আমাক চি জি এম ক'ৰ্টলৈ আনিছিলে তেখেতৰ তেখেতৰ মানে দম্ভালি মোৰ একদম চকুৰ আগত এতিয়াও বাঢ়ি আছে মই কেতিয়াও কোনোবাটো পাহৰিব নোৱাৰোঁ ভাৰ্গৱ বৰবৰুৱাই জেল হাজতলৈ প্ৰেৰণ কৰাৰ আগতে ইউথসকলক অসমৰ ইউথসকলক কাণাত ধৰি ক্ষমা বিচাৰক যে কেতিয়াও কোনো কাৰণত এনেকুৱা ধৰণৰ দম্ভালি আৰু কেতিয়াও কোনো কাৰণত ক্ষমতাই মোৰ মূৰত নধৰে বুলি তেখেতে কোনো কাৰণত অসম পুলিচ নামৰ শব্দটোক আমি বা মই কোনো কাৰণত এনেকুৱা লেতেৰা বা চেকা নলগাওঁ বুলি কাৰণত ধৰি তেখেতে অসমৰ ইউথসকলক ৰাইজক অসমীয়া অসমবাসীৰ ওচৰত তেওঁক ক্ষমা বিচাৰক তাৰ পাছত তেখেতক জেল হাজোতালৈ প্ৰেৰণ কৰক জেল হাজোতালৈ প্ৰেৰণ কৰক আৰু তেখেতে কেতিয়াও কোনো কাৰণত যাতে আগলৈ কোনো চৰকাৰী চাকৰি যাতে এপ্লাই কৰিব নোৱাৰে আৰু ভাৰ্গৱ বৰোৱালৰ ক্ষেত্ৰত মোৰ এইটো বিৰোধিতা সদায় থাকিব কাৰণ আমাৰ বিল আছিল অসমৰ লোৱাক তেওঁ আপোনাৰ হাত দিবলৈ তেখেতৰ ৰাইট ক'ত পালে বিল আছিল অসমক অসম পুলিচে এনেদৰে অত্যাচাৰ চলাব নোৱাৰিব সেই কথা মই পাহৰা নাছিলোঁ কোনো দিনত আৰু কেতিয়াও কোনো কাৰণত নাপাহৰোঁ এই কথাটো তেওঁ মোক ব্যক্তিগত বুলি ভাবিলে নহ'ব কাৰণ সংগঠনটোক মই তেওঁলোকে বেছি ভাল পাওঁ সংগঠনৰ মই সৈনিকসকলক মই তেওঁলোকে বেছি সন্মান কৰোঁ গতিকে এটাই অনুৰোধ যিজন ব্যক্তিয়ে আমাৰ ডেলিভাৰী ডট কমত কাম কৰা এই হাজৰিকা উপাধী ব্যক্তিজনক যিয়ে বৰবৰুৱাভাৱে অত্যাচাৰ চলাইছিলে সেই ভাৰ্গৱ বৰবৰা অসমৰ কেতিয়াও কোনো কাৰণত অসম পুলিচৰ বিষয়া বা ব্যক্তি হ'ব নোৱাৰে কাৰণ এজন অসম পুলিচ বিভাগৰ ব্যক্তি আমি অচি বহুকেইজন অচি লগত আমাৰ ব্যক্তিগত সম্পৰ্ক আছে আমাৰ ফোনত যোগাযোগ আছে বা আমি কথা বতৰা হয় আমি কেতিয়াও কোনো কাৰণে ইমান অভদ্ৰ উচি পোৱা নাই সেইখন থানাই মই আকৌ এবাৰ কওঁ এ চি পি এছ লাগতে মই ট্ৰেই ডেকা এ পি এছ খুব বেছি ভদ্ৰ কৰ্মদক্ষতা থকা সুদক্ষ আৰক্ষী বিষয়া যিগৰাকী আৰক্ষী বিষয়া এঘন আমাক বিভিন্ন পৰ্যায়ত সহায় সহযোগিতা কৰি থৈ গৈছিলে আমি কিবা অনুষ্ঠান পাতিলে তেখেতে আমাক বিভিন্ন প্ৰকাৰে সহায় সহযোগিতা আগবঢ়াইছিলে কিন্তু ভাৰ্গৱ বৰবৰুৱাৰ নিচিনা আমাৰ অভদ্ৰ কাণ্ড জ্ঞানহীন কোনো নৈতিকতা নথকা অসম পুলিচ প্ৰশাসনৰ বিষয়া নালাগে আৰু আইন হাতত তুলিও ল'ব নালাগে বুলি কোৱা এই আপোনাৰ যিজন ভাৰ্গৱ বৰব বৰবৰুৱা নামৰ অ' চি তেখেতক আমি ক'ব বিচাৰিছোঁ যে আইন হাতত তুলিব নালাগে বুলি আপুনি মুখত যি আপুনি ফূৰ্যহ মাৰিছিলে চ' গতিকে আপোনাক এটা সুধিব বিচাৰিছোঁ আহি থকা দিনত তেতিয়াহ'লে আমিও আইন হাতত তুলি ল'ম গতিকে আমি যদি আইন হাতত তুলি ল'ব নালাগে বিভিন্ন পাখে প্ৰক্ৰান্তে অসমৰ মাননীয় ডি জি পি জি পি সিম ডাঙৰীয়া আৰু সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেখেতক বৰখাস্ত কৰি দিয়ক তেখেতক উলিয়াই দিয়ক তেতিয়াও আমি গম পাম যে সঁচাকৈ আইন হাতত তুলি ল'ব নালাগে নহ'লেতো আমি এতিয়া ভাৰ্গৱ বৰবৰাক দেখিলোঁ কাইলৈ আমিও তেনেকুৱা আমি কাণ্ড কাৰখানা কৰিম তেতিয়াতো আমাক ক'লে নহ'ব যে আইন হাতত তুলি ল'ব নালাগিব কাৰণ আইন অসম পুলিচ প্ৰশাসনেই নিজে হাতত তুলি লৈছে গতিকে ভাৰ্গৱ বৰবৰাই মোক এই বিষয়ত মোক বেয়া পায়ো একোডাল হিলাব নোৱাৰে কাৰণ মই মোৰ এতিয়া ষ্টিল মোৰ মোৰ মেমৰিত মেমৰাইজ হৈ আছে এইটোৰ ৰি ৰিমেম্বাৰ হৈ থাকে ৰিকলিং হৈ থাকে যে আপুনি মই মই তেতিয়া হেৰিয়াৰ ভিতৰত চি জি এম ক'ৰ্টৰ ভিতৰত জাষ্ট ৰ'দৰ ফাঁকেদি শিকি ফাঁকেদি দেখিছিলোঁ আপুনি আমাৰ ল'ৰাক টানি আজুৰিবিলাক ৰাইজৰ ওচৰত পৰিস্ফুট হ'ব বুলি মুকলি হ'ব বুলি ফাটিল হ'ব বুলি কিন্তু নিয়তি খেল আপুনি এইটো সিয়া নিচনা হ'লে এটা ল'ৰাক উধাই মুধাই মাৰিছে আৰু সেই গোটেই ঘটনাটো বিলাচী থেনা অসমৰ প্ৰণীতা বাইদেৱে ৰাইজৰ মাজলৈ এৰি দিলে গতিকে ভগৱান বুলি কোৱা এটা বিশেষ শক্তি এজনৰ বিশেষ ব্যক্তি আছে বিশেষ মহাপুৰুষ আছে বিশেষ শক্তি আছে বিশেষ এটা চুপ্ৰিম পাৱাৰ আছে যি বুলি নকক লাগিলে ক্ষমা নকৰিলে গতিকে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া এইটো কথা মই বায়ে বাই কৈয়ে থাকিম যদি এই মানুহজনক চাকৰি পোৱা সম্পূৰ্ণ বৰ্খাস্ত নকৰে তেখেতক চাকৰি পোৱা সম্পূৰ্ণ বৰ্খাস্ত কৰি ডেলিভাৰী ডট কমৰ বেগটো পিঠিত লগাই বাইক এখন নহয় চাইকেল এখন দি দিয়ক চাইকেল এখন দি দিয়ক আৰু তেওঁ ডেলিভাৰী ডট কমত একমাহ কাম কৰিবলৈ দিয়ক এই এপাত এপাত মাছলছ যে দেখাই আছে যে বডি বিল্ডিং কৰি কৰি টাইট টাইট চলা পিন্ধিছিলে যে এই এডাল জেওৰা খৰিত যে এডাল মানে কাপোৰ মেলিলে যেনেকুৱা হয় তেনেকুৱা অৱস্থা হৈ যাব এবাৰ ডেলিভাৰী ডট কমত চাইকেল মাৰি মাৰি গুৱাহাটীত কাম কৰিবলৈ দিয়ক ট্ৰেফিক জামৰ মাজে মাজে ৰ'দৰ এই প্ৰসৰ ৰ'ডত তেখেতক ডেলিভাৰী ডট কমত কাম কৰিবলৈ দিয়ক যেতিয়া ওপৰোৱা পইচা নোহোৱা হ'ব যেতিয়া পাপা গাড়ীকেইখন নাইকিয়া হ'ব যেতিয়া চৰকাৰে দিয়া গলেকেইখন নাইকিয়া হ'ব যেতিয়া চাইকেল মাৰি মাৰি পুতুলে পুতুলে ঘূৰি ফুৰিব লাগিব তেওঁ সেই এপাত এপাত দেখাই থকা মাছুলছ নাইকিয়া হয় তেখেতৰ সেই জেওৰা খুটিয়ে পিন্ধি থকাৰ নিচিনা লাগিব এটা টি চাৰ্ট টাইট ফিটিং এটা টি চাৰ্ট পিন্ধি পোৱা নাই দেখাই থাকেতো চাৰ্টৰ হৃদৰ নিচিনা গতিকে কোনো বস্তিয়ে ভাল পোৱা নাই হে কোনো অসম পুলিচ প্ৰশাসনৰ মানুহে ভাল পোৱা নাই জালৰ কথা পাতি সিয়ে কৈছে ভদনামেই কৈছে বোলে অসম পুলিচ প্ৰশাসনে বদনাম কৰিছে আজি এজন পুলিচৰ উচ্চ পৰ্যায়ৰ ব্যক্তিৰ লগত কথা পাতিছোঁ এইটো বেয়া কাম কৰিছে কৈছে গতিকে এই বেয়া কাম কৰা জাবৰ জোথৰবোৰৰ লগত সময় কিয় নষ্ট কৰিব লাগে আৰু বেলেগ ভাল এটা দুখীয়া ফেমিলি মানুহজনে তেনেকুৱা চাকৰি এটা পাওক দৰকাৰ হ'লেই ফুড ডেলিভাৰী কৰা কি চইকৈ ডেলিভাৰী ডট কমত চাকৰি কৰা ল'ৰাটো সি বি কম বি এ পাছ হয় কটনৰ পৰা তাকে দি দিয়ক সেইটো চাকৰি সি ভালদৰে সুচাৰুৰূপে কাম চলাব অসম আৰু অসমীয়াৰ কাৰণে কাম কৰিব জনিতাৰ্থে কাম কৰিব গতিকে এই ইয়াত যে লিখা থাকে অসম পুলিচৰ লগৰটোত সেই লগৰো লিখিত লাইনটোকে বুজি নোপোৱা এনেকুৱা অভদ্ৰ মূৰ্খ কান্ত জ্ঞানহীন এনেকুৱা নকলি শিংঘামক চাকৰি বৰখাস্ত কৰিব লাগে মই এই এইটো কথা কিন্তু এসপ্তাহত এবাৰ এটা কৈয়ে থাকিম মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ গৃহ বিভাগক কৈ থাকিম যে এই ব্যক্তিজনক বৰ্খাস্ত সম্পূৰ্ণৰূপে কৰিব লাগে আৰু কোনো চাকৰিত তেখেতৰ এই অনুষ্ঠান অভদ্ৰ মানুহক চাকৰি দিব নালাগে ধন্যবাদ জয় অসম